নমস্কাৰ জনাইছোঁ সকলোকে। আমাৰ চেনেল কম্পিটিটিভ কিকছলৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিসকলে আমাৰ চেনেল পূৰ্বৰ পৰা ফ'ল' কৰি আছে তেওঁলোকে নিশ্চয় গম পাইছে যে আমি গুৱাহাটী হাইকোৰ্টৰ এক স্পেচিয়েল ছিৰিজ আমাৰ চেনেলত চলাই আছোঁ। ইতিমধ্যে আমি 4খনকৈ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ছল্ভ কৰি আপোনালোকৰ বাবে আগবঢ়াইছোঁ। এতিয়া আমি মডেল কুৱেশ্যনছ কিছুমান আপোনালোকৰ বাবে লৈ আহিছোঁ। এইটো ছেকশ্যনত আমি ইংলিছৰ মডেল কুৱেশ্যন লৈ আহিছোঁ, যিহেতু ইংলিছ ছাবজেক্টটো যথেষ্ট ইম্পৰ্টেণ্ট। ইংলিছ ছেকশ্যনটো 50 মাৰ্কছ, 100 মাৰ্কছৰ ভিতৰত 50 মাৰ্কছ ইংলিছৰ পৰা থাকে, গতিকে বহুত বেছি ইম্পৰ্টেণ্ট ইংলিছ। আৰু হাইকোৰ্টৰ ইংলিছ ছেকশ্যনটো বেলেগ এক্সামৰ ইংলিছতকৈ অলপ বেলেগ, কিছুমান এনেকুৱা টপিক ইনক্লুড হয় যিবোৰ অন্য এক্সামত দেখা নাযায়। গতিকে আহক আমি কেইটামান মডেল কুৱেশ্যন ডিছকাছ কৰি লওঁ। আপোনালোকে যদি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰসমূহ ফ'ল' কৰিছে, যদি আমি ইতিমধ্যে আমাৰ ভিডিঅ' আপলোড কৰিছোঁ ছল্ভ কুৱেশ্যন পেপাৰ, তাত লাষ্ট যোনটো ডিষ্ট্ৰিক্ট লেভেল ৰিক্ৰুইটমেণ্ট অনুষ্ঠিত হৈছিল, এক্সামিনেশ্যন, ৰিটেন এক্সামিনেশ্যন, সেইটোত আপোনালোকে দেখিব যে ফৰেইন ৱৰ্ড ফাৰ্ষ্ট দিয়া হৈছিল। 10টা কুৱেশ্যন 10 মাৰ্কছ আহিছিল ফৰেইন ৱৰ্ডছৰ পৰা, গতিকে আমি ফৰেইন ৱৰ্ডছ ইগনোৰ কৰিব নোৱাৰোঁ, যথেষ্ট ইম্পৰ্টেণ্ট। ইয়াত আমি পেটাৰ্ণটো অলপ বেলেগকৈ ৰাখিছোঁ। আপোনালোকে এক্সামত দিলে দিব অল্টাৰ ইগো বুলি দিয়া থাকিব, অল্টাৰ ইগোৰ মিনিং 4টা মিনিং দিয়া থাকিব, অপশ্যনত আপোনালোকে শুদ্ধ মিনিংটো বাছি উলিয়াব লাগিব। ইয়াত আমি অলপ বেলেগকৈ দিছোঁ যাতে আপোনালোকে মেক্সিমাম বেনিফিট পাব পাৰে এই ভিডিঅ'টোৰ পৰা, আৰু যাতে মেক্সিমাম নাম্বাৰ অফ ফৰেইন ৱৰ্ডছ আপোনালোকে ইয়াৰ পৰা শিকিব পাৰে। গতিকে ফাৰ্ষ্টটো আমি চাই লওঁ কি দিয়া আছে। উইচ অফ দ্য ফলোয়িং ৱৰ্ডছ মিন দ্য মাডাৰ ইনষ্টিটিউশ্যন দেট এ পাৰ্চন এটেণ্ডেড। মাডাৰ ইনষ্টিটিউশ্যন এইটো হ'ব এলমা মেটাৰ। এতিয়া অল্টাৰ ইগো মানে কি? অল্টাৰ ইগো মানে হ'ল ওৱান্স আদাৰ ছেল্ফ, ওৱান্স আদাৰ ছেল্ফ ডিষ্টিংক্ট ফ্ৰম ওৱান্স অৰিজিনেল পাৰ্চনেলিটি। এলমা মেটাৰটো আমি পালোঁ। এলুমনি মানে হ'ল এক ষ্টুডেণ্টছ অফ এ পাৰ্টিকুলাৰ ইনষ্টিটিউশ্যন। নিশ্চয় শুনিছে এইটো ৱৰ্ড আগতে, এলুমনি। এলুমনি মানে প্লুৰেল হ'লে এলুমনি আৰু ছিংগুলাৰ হ'লে এলুমনাছ বুলি ক'ম। এণ্টিমেৰিটিয়াম মানে বেলেগ একো নহয়, এ এম, টাইম, যোনটো টাইম বিটুইন মিড নাইট এণ্ড নুন, আমি যে কওঁ 6 AM, 7 AM তেনেদৰে কওঁ, এইটো আপোনাৰ এ এম মানে এণ্টিমেৰিডিয়াম। ঠিক আছে, নেক্সট ৱৰ্ডলৈ আহিছোঁ। হুইচ অফ দ্য ফলোয়িং ৱৰ্ডছ মিন ফ্ৰেণ্ড অফ দ্য কোৰ্ট ইন এনি জুডিচিয়েল প্ৰচিডিং। ফ্ৰেণ্ড অফ দ্য কোৰ্ট ইন এনি জুডিচিয়েল প্ৰচিডিং, ইয়াত হ'ব এমিকাছ কিউৰি। এতিয়া লিংগুৱা ফ্ৰেংকা মানে কি? কমন লেংগুৱেজ স্পকেন বাই পিপল, এটা অঞ্চলত যি কমনলি যি লেংগুৱেজ সকলোৱে কয় সেইটোক আমি ক'ম লিংগুৱা ফ্ৰেংকা। লোকাস টেণ্ডাই মানে কি? ৰাইট টু বি হাৰ্ড বা টু ইণ্টাৰফিয়াৰ। লোকাস টেণ্ডাই ৰাইট টু বি হাৰ্ড। এমিকাছ কিউৰি আমি পালোঁ। এক্সেম্পলি গ্ৰেচিয়া মানে আমি যোনটো ইজি লিখোঁ, ফৰ এক্সাম্পল বুলি যি লিখোঁ, যিকোনো এক্সাম্পল দিব লাগিলে আমি ফৰ এক্সাম্পল এনেদৰে লিখোঁ, সেইটো এক্সেম্পলি গ্ৰেচিয়া। কুৱেশ্যন 3, উইচ অফ দ্য ফলোয়িং ৱৰ্ডছ মিন জয় অৱ লিভিং। ইয়াৰ আনচাৰ হ'ব এ জোৱা দ্য ভিভ। এইবোৰ ফ্ৰেন্স ৱৰ্ড, গতিকে ইয়াৰ প্ৰনাউঞ্চিয়েশ্যনবোৰ অলপ বেলেগ হয় ইংলিছ ৱৰ্ডতকৈ, চ' মোৰ শুদ্ধ নহ'ব পাৰে প্ৰনাউঞ্চ কৰোঁতে, চ' প্লিজ এক্সকিউজ মাই প্ৰনাউঞ্চিয়েশ্যন। বাকী ইয়াৰ মিনিংটো হ'ল জয় অৱ লিভিং। মোডাছ ভিভান্দি মানে ৱে অৱ লিভিং। জয় অৱ লিভিং আৰু ৱে অৱ লিভিং ডিফাৰেঞ্চ দুটা মনত ৰাখিব। চিনেডাই মানে হ'ল ফৰ এন ইনডেফিনিট পিৰিয়ড, ফৰ এন ইনডেফিনিট পিৰিয়ড, অনিৰ্দিষ্টকালীন সময়লৈ। প্ৰ'ৰাটা মানে ইন প্ৰপৰ্চন। চ' এই 4টা ৱৰ্ড পালে আপোনালোকে এই 4টা মনত ৰাখিব। নেক্সট, হুইচ অফ দ্য ফলোয়িং ৱৰ্ডছ মিন এন আফটাৰনুন পাৰফৰ্মেঞ্চ ইন থিয়েটাৰ অৰ চিনেমা। এইটো কমন ৱৰ্ড, শুনি থাকে আপোনালোকে মেটিনী। ব্লিটজ ক্ৰিগ মানে কি? লাইটনিং এটেক বা ছাৰপ্ৰাইজ এটেক উইথ গ্ৰেট স্পীড, ছাৰপ্ৰাইজ এটেক বুলি মনত ৰাখিব, ছাৰপ্ৰাইজ এটেক ব্লিটজ ক্ৰিগ। ডিটেনো মানে হ'ল এ প্ৰিজনাৰ। সব্ৰিকেট মানে চিউডনিম বা নিক নেম, অসমীয়াত যি আমি ছদ্মনাম বুলি কওঁ, চিউডনিম বা নিক নেম। আৰু মেটিনীটো আপোনালোকে পালে এন আফটাৰনুন শ্ব'। কুৱেশ্যন 5, হুইচ অফ দ্য ফলোয়িং ৱৰ্ডছ মিন এ ফিলিং ডেট সামথিং হেড হেপেন বিফ'ৰ। ইয়াৰ আনচাৰ হ'ল চি ডেজাভু। ফাৰ্ষ্ট এলফা এণ্ড অমেগা মানে কি? এলফা এণ্ড অমেগা ফ্ৰম বিগিনিং টু এণ্ড, ফ্ৰম বিগিনিং টু এণ্ড। গ্ৰীক লেটাৰ, এলফাটো হ'ল ফাৰ্ষ্ট লেটাৰ গ্ৰীক এলফাবেটৰ, গতিকে ফ্ৰম বিগিনিং টু এণ্ড। এন ব্লক মানে কি হয়? এন ব্লকৰ মিনিং হ'ল ইন এ গ্ৰুপ বা কালেক্টিভলি যদি কিবা কাম কৰা হয় তেতিয়া ক'ম আমি এন ব্লক। ডেজাভুটো পালে। এট অল মানে এন আদাৰ পিপল, এন আদাৰ পিপল
মানে এইটো এটচেট্রাৰ নিচিনা কাম কৰে, যি আমি এটচেট্রা লিখোঁ, দুটামান মানুহৰ দুজনমান মানুহৰ নাম দিলোঁ, শেষত এটচেট্রা দি থৈ দিলোঁ, তেনেদৰে এট অল লিখা হয়। নেক্সট আহিছোঁ আমি ওৱানৰ ছাবষ্টিটিউশ্যনলৈ। হোৱাট ডু ইউ কল চাম ওৱান উইজ বেড ইন স্পেলিংছ? বেড ইন স্পেলিংছ হ'লে কেকোগ্ৰাফিষ্ট। নেক্সট শ'ভিনিষ্ট মানে কি? শ'ভিনিষ্ট মানে হ'ল এ পাৰ্চন ব্লাইণ্ডলি ডিভ'টেড টু এন আইডিয়া, ব্লাইণ্ডলি ডিভ'টেড টু এন আইডিয়া শ'ভিনিষ্ট। আইটিনাৰেণ্ট মানে হ'ল হু ট্ৰেভেলছ ফ্ৰম প্লেচ টু প্লেচ। আইটিনাৰী শব্দটো শুনিছে আপোনালোকে, হু ট্ৰেভেলছ ফ্ৰম প্লেচ টু প্লেচ, ফ্ৰিকুৱেণ্টলি যি ট্ৰেভেল কৰে। ফাষ্টিডিয়াছ মানে ওৱান হাৰ্ট টু প্লিজ, ওৱান হাৰ্ট টু প্লিজ। চ' এইকেইটা মিনিং। এ প্লেচ ৱেৰ আৰ্মছ এণ্ড এমিউনিশ্যনছ আৰ কেপ্ট ইজ কল্ড, আৰ্মছ এণ্ড এমিউনিশ্যনছত ৰখা হয় অস্ত্ৰ শস্ত্ৰ। এবাটৰ মানে কি? শ্লটাৰ হাউচ, য'ত মাংসৰ বাবে জীৱ জন্তু কাটা হয়, য'ত সেই বাটচাৰি বুলিও ক'ম আমি, ৱেৰ এনিমেলছ আৰ শ্লটাৰ্ড ফৰ মিট। ষ্টেবল মানে হ'ল প্লেচ ৱেৰ হৰ্চেছ আৰ কেপ্ট, ৱেৰ হৰ্চেছ আৰ কেপ্ট। ৱাৰ্ড্ৰব মানে প্লেচ ৱেৰ ক্লথছ আৰ কেপ্ট, কাপোৰ ৰখা থাকে আমি কি ক'ম? ৱাৰ্ড্ৰব। কুৱেশ্যন এইট, এ পাৰ্চন হু ৱাক্স ইন শ্লীপ, যি টোপনিত খোজ কাঢ়ে, তেওঁক আমি সোমনেম্বুলিষ্ট। চলিলৈকৈ মানে কি? এ স্পীচ মেড ৱেন ওৱান ইজ এলোন, এ স্পীচ মেড ৱেন ওৱান ইজ এলোন, অকলে থাকোঁতে নিজৰ লগত যি কথা কয় সেইটোক ক'ম চলিলৈকৈ। সোমনিলোকুইছ মানে যি টোপনিত কথা কয়, ওৱান হু টক্স ইন শ্লীপ, টক্স ইন শ্লীপ, সোমনাম্বুলিষ্টটো পালে। আৰু সোপৰিফিক মানে এ মেডিচিন ডেট ইনডিউচেছ শ্লীপ, যি শ্লিপিং টেবলেট বুলিও ক'ম আমি, ডেট ইনডিউচেছ শ্লীপ। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, দ্য মাৰ্ডাৰ অফ ওৱান ছিষ্টাৰ। গতিকে মাৰ্ডাৰ আপোনালোকে বিভিন্ন ধৰণৰ মাৰ্ডাৰৰ নাম শুনিছে, পেট্ৰিচাইড, মেট্ৰিচাইড, ফেট্ৰিচাইড এনেদৰে থাকে। গতিকে চাইড শব্দটো যেতিয়া শেষত পাব তেতিয়া গম পাব ৰিলেটেড টু মাৰ্ডাৰ। ছুইচাইড হ'লে নিজে যি নিজে হত্যা কৰা হয় তেতিয়া ছুইচাইড বুলি ক'ম। চৰৰি মাৰ্ডাৰ অফ ওৱান ছিষ্টাৰ, এইটোৰ আনচাৰ হ'ব চৰৰিচাইড। ফেট্ৰিচাইড বুলি ক'লে মাৰ্ডাৰ অফ ওৱানছ ব্ৰাডাৰ, ৰেজিচাইড বুলি ক'লে মাৰ্ডাৰ অফ দ্য কিং, আৰু ফিলিচাইড বুলি ক'লে মাৰ্ডাৰ অফ ওৱান চিলড্ৰেন, নিজৰ চিলড্ৰেন যি হত্যা কৰে তেওঁক, সেইটো কামক আমি ক'ম ফিলিচাইড। কুৱেশ্যন টেন, দ্য ফিয়াৰ অফ হাই প্লেচেছ ইজ কল্ড। আপোনালোকে এইখিনিতে মনত ৰাখিব, যেতিয়া আপোনালোকে ফোবিয়া ৱৰ্ডটো পাব তেতিয়াই গম পাব যে ছামথিং ৰিলেটেড টু ফিয়াৰ, আৰু যেতিয়া মেনিয়া ৱৰ্ডটো পাব তেতিয়া ছামথিং ৰিলেটেড টু অবছেশ্যন বা ডিজায়াৰ এনেকুৱা ধৰণৰ। আপোনালোকৰ যদি থাকে ক্লেপ্টোফোবিয়া, ক্লেপ্টোফোবিয়া যদি থাকে তেতিয়া ফিয়াৰ অফ থিপছ, অৰ্থাৎ চুৰলৈ যি ভয়, চুৰ হোৱা ভয়, সেইটোক আমি ক'ম ক্লেপ্টোফোবিয়া। কিন্তু যদি ক্লেপ্টোমেনিয়া থাকে তেতিয়া হ'ব এ কম্পালচিভ ডিজায়াৰ টু ষ্টিল, অৰ্থাৎ চুৰ কৰাৰ যি ডিজায়াৰ সেইটো হ'ব ক্লেপ্টোমেনিয়া, আৰু চুৰৰ চুৰ হোৱাৰ বাবে চুৰ হোৱাৰ যি ভয় সেইটো ক'ম আমি ক্লেপ্টোফোবিয়া, ফিয়াৰ অফ ষ্টিলিং বা থিপছ।